এগৰাকী ৰাজনীতিকৰ মুখত এই কথা বাৰে বাৰে চৰ্চিত হৈ থাকে, এয়া সম্ভৱ নে? এইটো কথা সম্পূৰ্ণ অসত্য কথা। এইটো হৈছে এটা ৰাজনৈতিক সংলাপ। পাঁচখন ৰাজ্যৰ তালিকাত আহিবলৈ বানপানী সমস্যাৰ সমাধান হ'ব লাগিব। এতিয়া আমাৰ নেক্সট প্ৰশ্ন, বানপানী সমস্যাৰ সমাধান সম্ভৱ নে, কেনেকৈ হ'ব? সম্ভৱ, বানপানী কেতিয়াও অভিশাপ নহয়। ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত অসম, এই চৰ্চাটো বিগত পাঁচটা বছৰে আমি এগৰাকী ৰাজনীতিৰ মুখত, ৰাজনীতিকৰ মুখত অতি সঘনাই শুনা পাই আহিছোঁ। আৰু 16 চনৰ নিৰ্বাচনৰ ক্ষেত্ৰতো এয়া এক অন্যতম পৰিস্থিতি আছিল যে অসমক ভাৰতবৰ্ষৰ অন্যতম পাঁচখন শ্ৰেষ্ঠ ৰাজ্যৰ তালিকাত অন্তৰ্ভুক্ত কৰিব। নমস্কাৰ, ডেমক্ৰেচি লাইভৰ বিশেষ অনুষ্ঠান ডেমক্ৰেটিক ডিছকাশ্যনলৈ এই মুহূৰ্তত আমি বিশ্বনাথৰ গহপুৰৰ ডুবিয়াত আছোঁ। আৰু ডুবিয়াত অসমৰ হকে আটাইতকৈ গুৰুত্বপূৰ্ণ চিন্তা কৰা এগৰাকী ব্যক্তিৰ সৈতে আছোঁ, যি চিন্তাই যদি বাস্তৱ ৰূপ পায় অসমে দীৰ্ঘদিনীয়া সমস্যাৰ সমাধানটো পাবই, লগতে নিবনুৱা সমস্যাকে ধৰি আন বহু সমস্যাৰ সমাধানৰ বাট মুকলি হ'ব। আমি এই কথা অকণমান কৌতূহলত ৰাখি আৰম্ভ কৰিলোঁ আৰু আমাৰ এই অনুষ্ঠান আমি শেষলৈকে চাই থাকিব লাগিব, কাৰণ এই অনুষ্ঠানে আমাৰ জাতিৰ আয়ুস ৰেখা নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত যিগৰাকী ব্যক্তিয়ে ভূমিকা লৈ আছে তেওঁৰ বিষয়ে বহু কথা অৱগত হ'ব। আৰু এই কথা আপুনি অৱগত হোৱাটো জৰুৰী, কাৰণ আপুনিও আমি আলোচনা কৰিবলগীয়া বিষয়টোৰ দ্বাৰা বিভিন্ন ঠাইত ক'ৰবাত নহয় ক'ৰবাত আক্ৰান্ত হৈ আহিছে। আপোনাক স্বাগতম জনাইছোঁ। এই আমাৰ মাজত কেশৱ গগৈ ডাঙৰীয়া, নমস্কাৰ। মই আপোনালোককো স্বাগতম জনাইছোঁ মোৰ বাকীত অহাৰ কাৰণে, ধন্যবাদ। তেওঁ এগৰাকী ৰাজনীতিৰ সৈতে সম্পৰ্কিত ব্যক্তি, নিৰ্বাচনত দুবাৰকৈ প্ৰতিদ্বন্দ্বিতা কৰা তেওঁৰ অভিজ্ঞতা আছে, বানপানী সমস্যা বা বিভিন্ন ক্ষেত্ৰক লৈ তেওঁৰ বিশেষ চৰ্চা আছে, সামাজিকভাৱে তেওঁৰ বিশেষ স্থিতি আছে, লেখক হিচাপে তেওঁৰ আগ্ৰহ আছে আৰু অসম মাটিলৈ তেওঁৰ যথেষ্ট সংখ্যক অৱদান আছে। এতিয়া আমি যি প্ৰথাৰে আৰম্ভ কৰিছিলোঁ যে ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত অসমক আমি চাব বিচাৰোঁ, এয়া আমাৰ দীৰ্ঘদিনীয়া সপোন আৰু এগৰাকী ৰাজনীতিকৰ মুখত এই কথা বাৰে বাৰে চৰ্চিত হৈ থাকে, এয়া সম্ভৱ নে? এইটো কথা সম্পূৰ্ণ অসত্য কথা। এইটো হৈছে এটা ৰাজনৈতিক সংলাপ। অসমখন পাঁচখন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য কেতিয়াও হ'ব নোৱাৰে। এইটো কাৰণে হ'ব নোৱাৰে যে প্ৰতি বছৰে 15,000 কোটি টকা অসমে বান সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত ব্যয় কৰিবলগীয়াত পৰে। আপোনালোকে এইটো কথা স্পষ্টভাৱে জনা উচিত যে মই আজি 30 বছৰে অসমৰ বানপানীটো সমস্যা, বানপানী সমস্যাটোৰ ওপৰত অধ্যয়ন কৰিছোঁ, মই গৱেষণা কৰিছোঁ বুলি নকওঁ। মই বৰাক ব্ৰহ্মপুত্ৰ দুইখন নদীলৈ গৈছোঁ। বৰাক হৈছে এখন ঘাই নদী, ব্ৰহ্মপুত্ৰ এই দক্ষিণ পাৰৰ এখন ঘাই নদী। এতিয়া উপনৈবিলাক আজি 80 বা 75 বছৰৰ ভিতৰত উফন্দি আহিলে তেওঁ উপনদীবিলাকৰ বুকু। এই উপনদীবিলাক উফন্দি অহাৰ ফলত পাহাৰীয়া অঞ্চলৰ 70-75% উপনদীয়ে বানপানী সৃষ্টি কৰিছে। গতিকে বানপানী সমস্যাটো সমাধান কৰিব পাৰিলেহে পাঁচখন ৰাজ্যৰ ভিতৰত ৰাষ্ট্ৰৰ এখন ৰাজ্য অসম হ'ব পাৰে। ঠিক আছে, আমাক ৰখাইছোঁ। এতিয়া আমি এটা সাময়িক উত্তৰ পালোঁ যে ভাৰতবৰ্ষৰ অন্যতম পাঁচখন শ্ৰেষ্ঠ ৰাজ্যৰ তালিকাত যদি অসম সোমাবলৈ হয় এগৰাকী বিশেষ ৰাজনীতিক বা বিশেষ এটা দলে কৈ থকা সেই মুখৰ পৰিস্থিতিৰ কাম নহ'ব, তাৰ বাবে কিছুমান আমাৰ একশ্যন প্লেন লাগিব, বাস্তৱসন্মত নীতি লাগিব। আৰু সেই বাস্তৱসন্মত নীতি নিৰ্ধাৰণৰ কাৰণে, গৱেষণাৰ কাৰণে, চৰ্চাৰ কাৰণে অধ্যয়ন কৰি অহা এগৰাকী ব্যক্তি হ'ল কেশৱ গগৈ। তেওঁ এই বানপানী সমস্যাৰ যিটো কথা ক'লে তাৰ বাবে তেওঁ কেনেদৰে সমাধান হ'ব, কেনেদৰে ইয়াত নিবনুৱা সমস্যা সমাধানৰ সংকল্প আমি ল'ব পাৰোঁ তাৰ কথা জড়িত হৈ আছে। এতিয়া পাঁচখন ৰাজ্যৰ তালিকাত আহিবলৈ বানপানী সমস্যাৰ সমাধান হ'ব লাগিব। এতিয়া আমাৰ নেক্সট প্ৰশ্ন, বানপানী সমস্যাৰ সমাধান সম্ভৱ নে, কেনেকৈ হ'ব? সম্ভৱ, বানপানী কেতিয়াও অভিশাপ নহয়। এইটো মানুহে এই সমস্যাটো সমাধান কৰিব পাৰে। আৰু বানপানী পৃথিৱীৰ ভিতৰত ভাৰতবৰ্ষতেই নহয়, এইবাৰ অৱশ্যে 20 চনত হৈছে, যোৱা 20 চনত আমাৰ 2020 চনত হৈছে ভাৰতবৰ্ষত পৃথিৱীৰ শ্ৰেষ্ঠ বানপানী, তাৰপিছত চীন দেশত হৈছে, তাৰপিছত হৈছে ইজৰাইলত। গতিকে বানপানী সমস্যাটো সমাধান কৰিবৰ কাৰণে মই এইটোৱে ক'ব বিচাৰিছোঁ যে 1795 চনত কমলেশ্বৰ সিংহই অসমত ৰাজত্ব কৰিছিলে আৰু সেই সময়ত নগা পাহাৰৰ পৰা এখন নদী আহিছিলে। সেই নদীখন স্বাভাৱিক ৰূপত খনাই দিছিলে, মানে বৈ যাবৰ কাৰণে, আৰু তেতিয়া স্বাভাৱিকৰূপে বৈ গ'ল। সেই নদীখনৰ নাম হৈছে যোৰহাট নগৰৰ কাষতে আছে ভোগদৈ নদী। ঠিক তেনেকৈ মই উপনদীবিলাক খনোৱাৰ ব্যৱস্থাৰ কথা ভাৰতবৰ্ষৰ জনাইছোঁ, ভাৰত চৰকাৰক জনাইছোঁ, প্ৰধানমন্ত্ৰীলৈ জনাইছোঁ। প্ৰধানমন্ত্ৰীয়ে তাৰ মোক উত্তৰো দিছে। ডি প্ৰধানমন্ত্ৰীয়ে কৈছে যে আপোনাৰ যিটো একশ্যন প্লেন আছে, পাৱাৰ প্লেন প্ৰজেক্ট, সেইটো আপুনি জল আয়োগ আৰু ব্ৰহ্মপুত্ৰ নিয়ন্ত্ৰণ বোৰ্ডত আপুনি সেইটো বস্তু প্ৰদান কৰক। মই সেই আজি সেইটো কামত মই লাগি আছোঁ এইকেইদিন, গতিকে এইকেইদিন নহয় আজি প্ৰায় 3 মাহমান সেই মই সেই প্লেনটো বনাবৰ কাৰণে, একশ্যন প্লেনখন বনাবৰ কাৰণে লাগি আছোঁ। আৰু উপনদীবিলাক যেতিয়া খনাব, উপনদী খনালে অসমৰ 3টা লাভ হ'ব। 1 নম্বৰ লাভটো হ'ব কি, উপনদী খনালে অসমৰ
সেই নদীবিলাকত মাছ এৰিব লাগিব। সমগ্র অসমত উপনদী আছে 374খন 374, এই নদীবিলাকত মাছ এৰিব লাগিব। মাছ এৰিলে আন্তঃৰাষ্ট্ৰীয় বজাৰত অসমৰ নাম মাছৰ ক্ষেত্ৰত এক নম্বৰত আহিব। আৰু তাত ডেপুটি কমিশনাৰ একো একোজনৰ যোগেদি য'ত য'ত সংশ্লিষ্ট নদীত আছে, সংশ্লিষ্ট নদীৰ জিলাবিলাকৰ ডেপুটি কমিশনাৰ উপায়ুক্তৰ যোগেদি একোখন কমিটি বনাব লাগিব। সেই কমিটিৰ ভিত্তিত গোটেই অসমত ছাৰ্ভে কৰিব লাগিব। আজি তাৰিখত আমি জনাত চৰকাৰে কয় 28 লাখ নিবনুৱা আছে, মই কওঁ 35 লাখ নিবনুৱা আছে। গতিকে এই নিবনুৱাবিলাকক মেট্ৰিকুলেট কিমান আছে, গ্ৰেজুৱেট কিমান আছে, এম এ পাছ কিমান আছে, বা যিবিলাকে চাকৰি নাপালে বয়স গুচি গ'ল, তেওঁলোকে কি অৱস্থাত আছে, তেনেকুৱা একশ্যন প্লেন বনাই সেই নিবনুৱাবিলাকক তাত সংস্থাপিত কৰিব লাগিব। সংস্থাপন কেনেকৈ কৰিব, মাছৰ যিবিলাক আমাৰ ব্যৱসায় হ'ব গোটেই পৃথিৱীৰ সৈতে, তেতিয়া কি হ'ব, তেওঁলোকক আমি হেৰি কৰিব পাৰিম, সেই একশ্যন প্লেনৰ যোগেৰে তেওঁলোকে তাত সংস্থাপন কৰিব পাৰিম। মাছৰ ব্যৱসায় মানে আমি কোনটো দিশ বুজাব বিচাৰিছে আপুনি? আমি যেনেকৈ মাছৰ ব্যৱসায় বুলি এইটোৱে বুজোঁ যে আমি ডাঙৰ ডাঙৰ পুখুৰী খান্দো, তাত আমি মাছ, আমি মাছৰ পোনা মেলি দিওঁ আৰু তাত আমি ডাঙৰ হ'লে সেই মাছ বিক্ৰী কৰোঁ। এতিয়া নৈত মাছ পোনা মেলি দিয়া বা মাছ জীয়াই মাছ উৎপাদনৰ এটা কথা ভাবিছে নেকি আপুনি? হয়, মই নৈত যিখিনি মাছ আমি এৰি দিম সেই মাছখিনি সমগ্ৰ অসমতেই থাকিব, অসমৰ ওপৰতেই থাকিব। আৰু এতিয়া যেতিয়া চাহ বাগিচা ইয়াত প্ৰতিষ্ঠা কৰিলে ব্ৰিটিছে আহি, সেই চাহ বাগিচাবিলাকত বহুত ধৰণৰ এটা হেৰি আহি গ'ল, এটাই নহয়, চাহ উদ্যোগটোৰ পৰা তাত ৰং তৈয়াৰ কৰা হয়, অন্যান্য ধৰণৰ তাত বস্তু উৎপাদন কৰা হয়, ঠিক তেনেকৈ মাছৰ তেনেকুৱা এটা বিজ্ঞানসন্মত এটা হেৰি আহিব, তাৰমানে আঁচনি ল'ব লাগিব। সেইটোক কয় বহুমুখী আঁচনি। মাছৰ পেকেটিং হ'ব, ক'ত কোনটো মাছ ক'ত যাব, কোনটো মাছৰ মানে হেৰিটো কি, মানে ভেলুটো কি, সেই মূল্যটো কি, সেইবিলাক তাত নিৰূপণ হ'ব। আৰু আটাইতকৈ ডাঙৰ কথা যে আমাৰ অসমৰ মাছবিলাকেই পৃথিৱীৰ ভিতৰত, অৰ্থাৎ মানে হেৰি এইটো কি বুলি কয়, এইটো মেডিকেটেড ফিছ, তাৰমানে এইটো হৈছে স্বাস্থ্যৰ কাৰণে। আপোনালোকে আগতে গম পাইছিলে বোধহয়, আমি যেতিয়া মানে ডক্টৰবিলাকে আমাক আগতে কৈছিলে, ঐ তোৰ যদি তেজ কমিছে শিঙি মাছ খা, মাগুৰ মাছ খা। গতিকে এই কথাবিলাক সেই তেতিয়া যে কৈছে, এইবিলাক কথা এটা ভিত্তি আছে। গতিকে সেই নিবনুৱাবিলাকক আমি তেনেকৈ আমি হেৰি সংস্থাপন দিব পাৰিম। আৰু এটা মোৰ উল্লেখযোগ্য কথা এইখিনিতে আপোনাক কৈ থওঁ যে আমি নদীবিলাক যেতিয়া খনাম, তেতিয়া কিছুমান নদী পাৰ হ'ব 0.5 কিলোমিটাৰ, কিছুমান নদী পাৰ হ'ব 1.5 কিলোমিটাৰ, কিছুমান নদী পাৰ হ'ব 1 কিলোমিটাৰ। তাত আমি কিন্তু নদী খনোৱাৰ আগতে মই প্ৰাইম মিনিষ্টাৰক এইটো কথা ক'ব বিচাৰিছোঁ বা এইটো মই কওঁ যে 5টা বিভাগ এক কৰিব লাগিব, কৃষি বিভাগ এক কৰিব লাগিব, ৰাজহ বিভাগ এক কৰিব লাগিব, মীন বিভাগ এক কৰিব লাগিব, জলসম্পদ বিভাগ এক কৰিব লাগিব, আৰু এইটো কি বুলি কয়, জলসম্পদ কৃষি বন বিভাগ, আটাইকেইটা বিভাগ এক কৰি এজন শক্তিশালী মন্ত্ৰীৰ হাতত দায়িত্ব দিব লাগিব। আৰু তেতিয়া সেই একশ্যন প্লেনখন বাস্তৱ ৰূপ দিব পাৰিব, আৰু সেইটো দিওঁতে কমচেকম 22 বছৰৰ সময় লাগিব। আৰু মইটোৱে মই কোৱা কথা নহয়, IMF কৈছে, ইণ্টাৰনেশ্যনেল মনিটৰী ফাণ্ডে কৈছে, 2025 চনত বাংলাদেশতকৈও অৱনমিত হোৱা আৰ্থিকভাৱে ভাৰতবৰ্ষখন। গতিকে আমি মোদীক বুজাব লাগিব, আজি তাৰিখত মোদী আছে প্ৰধানমন্ত্ৰী, তেওঁক আমাৰ মানুহে গৈ বুজাব লাগিব যে নহয় আপুনি নদীবিলাক খনাওক। নদী উত্তৰ পূৰ্বাঞ্চলক কিন্তু তেওঁলোকে মাহিয়াই চকুৰে চায়, তেওঁলোকে এইবাৰ বস্তু নিয়েহে, একো নিদিয়ে। কিন্তু মই ভাবোঁ যে উপনদীবিলাক খনালে অকল অসমৰ 35 লাখ নিবনুৱাই সমাধান নহয়, নিবনুৱা সমস্যাই সমাধান নহয়, ভাৰতবৰ্ষৰ নিবনুৱাই সংস্থাপিত হ'ব। এতিয়া আমাৰ অসমত কিমানখন উপনৈ আছে, এটা বৃহৎ সংখ্যক তথ্য এইটো এটা। এতিয়া আমাৰ প্ৰায়ৰিটি অফ চইচ কি হ'ব, অৰ্থাৎ কোনখন উপনৈ, কাৰণ মেক্সিমাম উপনৈ আপোনাৰ কথা ভিত্তিত আমি গম পালোঁ বা এই বানপানী হোৱাৰ কাৰণ যিহেতু স্তৰ বাঢ়ি আহিছে, এখন নদীত হোৱা নাই, এতিয়া প্ৰায়ৰিটি অফ চইচ কি হ'ব আমাৰ, বা চইচৰ প্ৰায়ৰিটি কি হ'ব যে আমি কোনখন নদীক অগ্ৰাধিকাৰ দিম, খননৰ ক্ষেত্ৰত কিয় অগ্ৰাধিকাৰ দিম, এইটো ক্ষেত্ৰত কেনেকৈ আমি বাছনি কৰিম যে এইখনৰ নদীৰ পৰাহে আমি খনন আৰম্ভ কৰিম? না, ভাৰত চৰকাৰে প্ৰথমে এইটো কথা নিশ্চয় ক'ব যে আমাৰ ইমান পুঁজি নাই, আমি ক'ৰ পৰা পাম। কিন্তু মই এইটো কথা দেখুৱাই দিব বিচাৰিছোঁ, আজি যেতিয়া 4 লেন বনাইছে, 6 লেন বনাইছে, এইটো কোটি কোটি টকা ডলাৰত আহিছে, ডলাৰত পইচাটো পাইছে। ঠিক তেনেকৈ এতিয়া দেশখনৰ আৰ্থিক অৱস্থাটো বেয়া, COVID-19 বেয়া কৰিছে, এইটো আমি বুজিবও লাগিব। মই প্ৰতিবাদ কৰিব নিবিচাৰোঁ, মই সহযোগ কৰিম চৰকাৰৰ সৈতে। তেওঁলোকে দুখন নদী লওক, ধৰক কাটাখাল নদীখন লওক বৰাকত, আৰু এইখন ইয়াত এইফালে এখন লগ আপোনাৰ গাই নদী আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ, ইফালে আকৌ এখন লগ তাত আপোনাৰ মধুৰা, আৰু এইফালে এখন লগ দিক্ৰং। তেনেকৈ দুখন নদী প্ৰথম অৱস্থাত খনাই তেওঁলোকে প্ৰমাণ পাই যাব যে বৰাকৰ গতি কেনেকুৱা ৰূপত ৰূপ লৈছে, গতিটো কেনেকুৱা হৈছে, আৰু ব্ৰহ্মপুত্ৰৰ গতিটো কেনেকুৱা হৈছে। এটা বাস্তৱসন্মত যেন কথা লগা নাই, হয়তো লাগিব পাৰে, মই প্ৰশ্ন উত্থাপন আহিছে মনত যে আপুনি দুখন নৈ খান্দিলে যিটো আৰু শ শ নৈ আছে, সেই নৈসমূহত বানপানী অব্যাহত থাকিব। এতিয়া আপুনি মাছ পোনা মেলি দিয়াৰ কথা কৈছে, বানপানীৰ সময়ত যেতিয়া অন্য নৈসমূহ উপচি যেতিয়া পানী বিলীন হৈ যাব, সেই নৈসমূহতো পানী পৰিব, তাত থকা মাছবিলাকতো চৌদিশত ওলাই যাব, আৰু এখন নৈটো এটা অঞ্চলৰ পৰা শ শ কিলোমিটাৰলৈকে এখন নৈ বিয়পি থাকে। তো কেনেকৈ মেনেজ কৰিব কথাটো যে এই নিবনুৱা সমস্যা বা এই পোনাখিনি সেই নৈখনতে থাকিব, সেই পোনাখিনি বিক্ৰী কেনেকৈ কৰিব, তাৰ কালেকশ্যন কেনেকৈ হ'ব, কাৰণ এইটো বিস্তাৰিত চৌভাগে পানী ওলাই যাব, চাৰিওফালে ওলাই যাব। তো এই ক্ষেত্ৰত কি আপোনাৰ বাস্তৱসন্মত উপদেশ আছে? নহয়, আপুনি কোৱা কথাটোত মই এইটো কথা ক'ব বিচাৰিছোঁ, মই এইটোহে প্ৰথম ক'ব বিচাৰিছোঁ যে বানপানী সমস্যাটো
যে হেৰিয়ে সৃষ্টি কৰিছে মানে উপনদীয়ে সৃষ্টি কৰিছে এইটো প্ৰথম প্ৰমাণ তেওঁলোকে কৰি ল'ব লাগিব। সেইটো প্ৰমাণ কৰিবৰ কাৰণে ব্ৰহ্মপুত্ৰ সেই মাছ তেতিয়া এৰিব নালাগে, মই সেইটো কোৱা নাই। প্ৰথম প্ৰমাণ কৰিব লাগে যে বানপানীটো তাৰ হেৰিটো মানে যিটো হেৰি ৰেচিঅ'টো কমিছেনে নাই, এই দুখন নদী এইফালে দুখন সিফালে দুখন নদী খনা নাই, সেইটো কথা চৰকাৰে প্ৰমাণ পাব। আৰু এইটো মই এইটো কথা আপোনাৰ অধ্যয়নত কি ওলাইছে, আমি 30 বছৰ ধৰি অধ্যয়ন কৰি কি পাইছে যে উপনদীসমূহৰ এই স্তৰ বাঢ়ি অহাটোৱে ইয়াৰ বা খনন প্ৰক্ৰিয়া ইয়াৰ সমাধানৰ উপায় নেকি? আপোনাৰ 30 বছৰীয়া অভিজ্ঞতাই কি কৈছে কথা? মই এইটো 30 বছৰীয়া অভিজ্ঞতাই মই কৈছোঁ বা মই অধ্যয়নেৰে কৈছোঁ। মই বৰ দুখৰে এটা কথা ক'ব বিচাৰিছোঁ, ছাত্ৰ ছাত্ৰীয়ে বানপানী সমস্যা সমাধান সূত্ৰটো অসমৰ ছাত্ৰ ছাত্ৰীয়ে কেতিয়াবাই উলিয়ালেহেঁতেন। আজিলৈকে বানপানী সমস্যাটো কিয় হয়, ক'ৰ পৰা হয়, কি কাৰণত হয়, এই সম্পৰ্কে কোনো ইঞ্জিনিয়াৰিং কলেজবিলাকত পাঠ্যক্ৰম অসম চৰকাৰে নিদিলে। আজি সেই বিষয়টো অধ্যয়নৰ পৰা চৰ্চাৰ পৰা বিৰত হৈ থাকিল। ছাত্ৰ ছাত্ৰীয়ে সব কৰিব পাৰে। আপুনি জানে যে 1985 যিখন IIT গুৱাহাটীলৈ আহিলে সেই IIT আজিও বানপানী কিয় হয় ক'ৰ পৰা হয় IIT সেই বিষয়টো নাই। গতিকে আমাৰ ছাত্ৰ ছাত্ৰীয়ে এইবিলাক কৰিব পাৰে জানে, কিন্তু ছাত্ৰ ছাত্ৰীক এইটো বস্তু কিয় শিকোৱা নাই এইটো ডাঙৰ এটা প্ৰশ্ন। কিয় শিকোৱা নাই সেই কথা আমিও কিছু পৰিমাণে অনুধাৱন কৰোঁ, আপুনি অনুধাৱন কৰে, হয়তো অনুকেমেৰা আপুনি কিমান অস্বীকাৰ কৰে। এতিয়া কথাটো এনেকুৱা হ'ব যে এই আপুনি যিটো ছিষ্টেমৰ কথা কৈছে, ধৰি ল'লোঁ আপুনি কোৱা কথাটো হাইপথেটিকেল বা আপুনি যদি চিন্তা চৰ্চা কৰি এটা অভিজ্ঞতা ভিত্তিত কৈছে যে এইটোৱে উপায় নৈ খনন কৰিব লাগিব, ইয়াৰ কাৰণে সকলোৱে জানে যে ইয়াত হিউজ ক্ৰ'ৰ হাণ্ড্ৰেডছ অফ ক্ৰ'ৰ ইনভেষ্টমেণ্ট কৰিব লাগিব। আমি জানো যে মাহিয়াই দৃষ্টি চোৱা কথা আপুনিও কৈছে, সকলোৱে কয় যে উত্তৰ পূৰ্বাঞ্চলত নতুন দিল্লী বা কেন্দ্ৰ এই ইনভেষ্ট কিয় কৰিব, কাৰণ ইয়াৰ পৰা আমাৰ অসমৰ প্ৰফিট হ'ব, কাৰণ বানপানী সমস্যা সমাধান হ'ব। ইয়াৰ পৰা কেন্দ্ৰৰ বা দেশৰ উন্নতিৰ ক্ষেত্ৰত কিবা লিংক আছে নেকি? আপুনি নিজে এইটো স্পষ্ট জানে যে ইয়াৰ যিটো ৰয়েলিটি কেন্দ্ৰীয় চৰকাৰ এটা ভাগ পায়, এটা পাৰ্চেণ্টেজ আছে। আজি চাহৰ পৰা পায়, তেওঁলোকে তেলৰ পৰা পায়, কয়লাৰ পৰা পায়, মাটিৰ পৰা পায়, বালিৰ পৰা পায়, পানীৰ পৰা পায়। গতিকে যেতিয়া খনাই দিব, খনাই দিয়াৰ পিছত তেওঁলোকে, আমি এইটো ক'ব বিচাৰিছোঁ যে তুমি এতিয়া পইচা খৰচ কৰা মোদী ডাঙৰীয়া, আৰু ইয়াত তুমি যিটো আছে ৰয়েলিটি তুমি লৈ যোৱা, কিন্তু ভাৰতবৰ্ষৰ নিবনুৱাকৈ ইয়াত সংস্থাপিত কৰক। মই এতিয়া অসমৰ কথাই কোৱা নাই, মই উত্তৰ পূৰ্বাঞ্চলৰ কথা কৈছোঁ। 1954 চনত বান নিয়ন্ত্ৰণ বিভাগটো কেন্দ্ৰীয় চৰকাৰে প্ৰতিষ্ঠা কৰিছিলে আৰু তেওঁলোকে কাম আৰম্ভ কৰিছে 1959 চনৰ পৰা। 60 বছৰ মানে 60 চনৰ পৰাহে বানে ইয়াত বেয়া ৰূপ লৈছে। তাৰ আগতে কিন্তু নেচাৰেল আছিলে, পানী স্বচ্ছভাৱে বৈ গৈছিলে, তেতিয়া উফন্দি অহা নাছিলে, এতিয়া বেছি উফন্দি আহিলে আৰু মানুহে বহুত অত্যাচাৰ কৰিছে। নদীখন যেতিয়া আহে কোনোবাই কিবা নিজৰ সুবিধাৰ কাৰণে 100 মিটাৰ এটা পুখুৰী মানে 300-400 বিঘাৰ এটা পুখুৰী খান্দি দিয়ে, তেনেকুৱাও বানপানী মানে হোৱাৰ এটা কাৰণ হৈ পৰিছে মানে কিছু ঠায়ে ঠায়ে। গতিকে চৰকাৰে বস্তুটো অধ্যয়ন কৰক, আৰু মই যিটো বস্তু অধ্যয়ন কৰি পাইছোঁ সেইটো মই অকলে মই কৰা নাই, মোক ভাৰতবৰ্ষই নালাগে, ভাৰতবৰ্ষৰ বাহিৰত থকা অসমৰ বহুত যুৱকৰ সৈতে কথাও পাতিছোঁ। মই কথা পাতি তেওঁলোকে মোক কৈছে যে তুমি যিটো কথা কৈছা শুদ্ধ কথা কৈছে। ঠিক আছে, আপোনাৰ তাত ডাটাবেছ, আপোনাৰ ফালৰ যুক্তি যে ডাটাবেছ, আপোনাৰ তাত ৰিচাৰ্জ ডাটাবেছ ছাৰ্ভে, এতিয়া একেলগে দুটা প্ৰশ্ন। আপুনি যিখিনি কথা ক'লে এই কথাটোৰ কিবা অলৰেডি এক্সিষ্টেঞ্চ থকা এটা এক্সাম্পল আছে নেকি যে অমুকত এনেধৰণৰ কৰি এই ধৰণৰ কামটো কৰিছে, এনেকৈ নৈ খনন কৰিছে, তাৰ নিবনুৱা সমস্যা সমাধান হৈছে, তাৰ মাছৰ পোনা মেলি দিছে, এইটো এটা কথা। দ্বিতীয় এটা কথা, অমিত শ্বাহে অলপতে কৈ গৈছে বা ভাৰত চৰকাৰে এই কথাটো বাৰে বাৰে এটা মহাপৰিস্থিতি দি আছে যে তেওঁলোকে ডাঙৰ ডাঙৰ ৰিজাৰ্ভাৰ নিৰ্মাণ কৰিব আৰু ৰিজাৰ্ভাৰ নিৰ্মাণ কৰি অসমৰ বানপানী সমস্যা সমাধান কৰিব। ৰিজাৰ্ভাৰ নিৰ্মাণৰ যদি সমাধান সম্ভৱ আৰু অলৰেডি এক্সিষ্টেঞ্চ থকা এক্সাম্পল কিবা আছে নেকি যে ইজৰাইলে হওক, ক'বাতে হওক এনেকৈ নৈ উপনৈ খান্দি বানপানী সমস্যা সমাধানৰ কিবা অলৰেডি এক্সিষ্টেঞ্চ বা এক্সিষ্টিং এক্সাম্পল আছে নেকি? মই ইজৰাইলত তেনেকুৱা ছিষ্টেমত কিছুমান কাম কৰিছে, ঠিক এতিয়া মই পাৰ্টিকুলাৰ আপোনাক সেই ৰেকৰ্ডটো দেখুৱাব নোৱাৰিম, কিন্তু মই অধ্যয়নৰ যোগেদি মই আনিব পাৰিম সেইটো বস্তু মানে অনলাইনৰ যোগেদি। এটা মই কথা ক'ব বিচাৰিছোঁ, অমিত শ্বাহ ডাঙৰীয়াই গৃহমন্ত্ৰীজনে যিটো কথা কৈছে তেখেতৰ অৱশ্যে বানপানীৰ ওপৰত সম্পূৰ্ণ অধ্যয়ন নাই, আৰু মই তেখেতে এইটো কথা কোৱাত আচৰিত হৈছোঁ যে মোদীয়েও হয়তো এইটো কথা বানপানী অসমত কিয় হয়, কেনেকৈ হয় আৰু বানপানী সমস্যা সমাধান কৰি যে এটা বিৰাট ডাঙৰ আমাৰ যে লাভ হ'ব, তেওঁ সেই ৰিজাৰ্ভাৰ বনাই পুখুৰী খান্দি ডাঙৰ ডাঙৰ তেওঁ বক্তব্যটো মই শুনিছোঁ, কিবা তালাব খানকা ইয়ে আম স্বৰূপ কেৰেগা, এইবিলাক সম্পূৰ্ণ মানে এইবিলাক অবৈজ্ঞানিক কথা। মোৰ কথাখিনি কিন্তু বিজ্ঞান ভিত্তিত কথাটো মই কৈ আছোঁ যে এইবিলাক কথা হৈছেও। আপোনালোকে জানে যে আহোমে ইয়াত 600 বছৰ ৰাজত্ব কৰিছিলে, কেতিয়াও নদীৰ ওপৰত হাত দিয়া নাছিলে। ব্ৰিটিছে ইয়াত 200 বছৰ ৰাজত্ব কৰিলে, কোনো নদীৰ ওপৰত হাত দিয়া নাই, তেওঁলোকে নদীক নেচাৰেলি যাবলৈ দিছিলে। এতিয়া কিন্তু নেচাৰেলি যাব নোৱাৰা হৈ গ'লতো নদীবিলাক, নদীবিলাকে স্বচ্ছভাৱে এতিয়া বৈ যাব নোৱাৰা হৈ গ'ল। স্বচ্ছভাৱে বৈ গ'লেই বানপানী সমস্যাটো সমাধান হ'ব আৰু তাত মাছ এৰিব লাগিব। মাছ এৰিলে মই আপোনাক কৈছোঁ এই যে পৃথিৱীৰ ভিতৰত আমি আৰ্থিকভাৱে অসমখন 1 নম্বৰ ৰাজ্য হৈ পৰিব,
আৰু তেতিয়াতো ভাৰতেও সেই অংশটো পাব। গতিকে মোদীক আমি সেইটো কনভিন্স কৰাব লাগিব। আৰু মই এজন মানুহৰ ওচৰত গৈছিলোঁ, তেখেতৰ ৰঞ্জিত দাস, ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ তেখেত সভাপতি। তেখেতে মোৰ লগত কিন্তু ডেৰ ঘণ্টা কথা পাতিছে যে আপুনি এইটো বিজ্ঞান সম্পৰ্কে এনালাইচিছ কৰিছে। গতিকে গগৈ, মই আপোনাৰ সৈতে কথা পাতিম, মই এতিয়া অলপ নিৰ্বাচনী কামত ব্যস্ত হৈ আছোঁ। তেওঁ মোক ডেৰ ঘণ্টা কথা পাতিছে আৰু বৰ আগ্ৰহে তেওঁ মোৰ পৰা কথাখিনি লৈছে। তেওঁ আৰু মোক দুই এজনক প্ৰশ্ন কৰে যে আপোনাৰ ভাতৃপ্ৰতিম আপুনি হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত যোৱা নাই, বা আপুনি সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰীৰ ওচৰত যোৱা নাই, এই বান নিয়ন্ত্ৰণৰ গোটেই ব্যৱস্থাটো আছে কেন্দ্ৰীয় চৰকাৰৰ হাতত। আৰু প্ৰাইম মিনিষ্টাৰে নিজে কৈছে যে A4 আছাম নহয়, A4 আপেল নহয়, A4 আছাম। যদি আছাম হয় এইটো কাম আপুনি কৰক। আপুনিতো কৈছে যে সবকা সাথ সবকা বিকাশ, যদি সবকা সাথ সবকা বিকাশ হয় তেনেহ'লে এইবিলাক কাম কৰিব লাগিব। আৰু মই আজি এটা কথা এই সুযোগতে কৈছোঁ যে ৰাজনৈতিক নেতাবিলাকৰ চিন্তাৰ কোনো পৰিৱৰ্তন নাই হোৱা। দেশৰ নেতা পৰিৱৰ্তন হৈছে, ৰাজনৈতিক চিন্তাটো পৰিৱৰ্তন হৈছে, কিন্তু বিজ্ঞান সন্মত চিন্তা কোনো কৰা নাই। আৰু আৰু এটা কথা কওঁ যে নতুন নতুন ৰাজনৈতিক দলে নতুন নতুন প্ৰতিশ্ৰুতি দি নতুন নতুন ধৰণে মাৰ্কেটিং কৰি আছে, নিজৰ নিজৰ ব্ৰেণ্ড তেওঁলোকে এপ্লাই কৰাৰ কাৰণে, এটা পলিটিকেল ব্ৰেণ্ড হিচাপে তেওঁলোকক নিজে এষ্টাব্লিছ কৰাৰ কাৰণে বিভিন্ন কাম কৰি আছে। এতিয়া আপোনাৰ দৰে বিশিষ্ট ব্যক্তি এজনে, এনেকৈ 30 বছৰ ধৰি অধ্যয়ন কৰি থকা ব্যক্তি এজনক, এই যে নতুন দল কিছুমান আহিছে, আমি ৰাজনৈতিক কাকো মুনাফা দিবলৈ বা ৰাজনৈতিক কোনো আক্ৰমণ কৰিবলৈ কথাটো কোৱা নাই, তেওঁলোকে কিন্তু স্বাভিমানৰ কথা কৈছে, আমি আনতকৈ ব্যতিক্ৰম হ'ম বুলি কৈছে। এই আনতকৈ ব্যতিক্ৰম হ'ম বুলি কোৱা, অসমৰ স্বাভিমানত আঘাত হানাসকলৰ বিৰুদ্ধে তেওঁলোকৰ বজ্ৰকণ্ঠ হ'ব বুলি কোৱা, প্ৰেক্টিকেলি হ'ব বুলি কোৱা, সেই দলসমূহে, সেই নতুন নতুন কথা কোৱা মানুহবিলাকে আপোনালোকৰ লগত আলোচনা কৰিছেনে নাই? কাৰণ তেওঁলোকৰ যদি এজেণ্ডাত বানপানী সমস্যাৰ সমাধানৰ বিষয় নাথাকে, তো অসমকতো আগবঢ়াই নিয়া কথাবিলাক আগৰ বাকী নেতাবিলাকৰ দৰে কথা ফুলজাৰিহে হ'ব। আহিছে নেকি কোনোবা আপোনাৰ কাষত যে আপোনাৰ পৰামৰ্শ বিচাৰিছে নেকি যে আমি বানপানী সমস্যা সমাধানৰ ক্ষেত্ৰত আপুনি যিবিলাক কৈছে ভাল কথা কৈছে, বা আপুনি কেনেধৰণৰ কি বিচাৰে এইবোৰ আলোচনা কৰিছে নেকি আপোনাৰ লগত? নাই, দুই এজন তেনেকুৱা নেতা মোৰ ওচৰত আহিছে বাৰু, কিন্তু তেওঁলোকক মই নিজে অলপ আঁতৰাই আহিছোঁ। মই ৰাজনৈতিক চিন্তা চৰ্চা, আপুনি এটা প্ৰশ্ন কৰিছিলে যে ৰাজনৈতিকভাৱে মই সক্ৰিয় নে নিষ্ক্ৰিয়, মই আজিৰ পৰা 15 বছৰমান মানে মই ৰাজনীতিৰ পৰা আঁতৰি এইবিলাক কামতে লাগি আছোঁ। মই অলপ দুখ পাইছোঁ এইটো, কিন্তু এইটো মই ভাবোঁ যে এইটো পৰিৱৰ্তন এটা হ'ব। তাৰমানে পণ্ডিত জৱাহৰলাল নেহৰুৱে যিটো কথা চিন্তা কৰিছিলে, মোদীয়ে আজি একেটা কথাই চিন্তা কৰিছে। পৰম্পৰাগতভাৱে ৰাজনীতিটো আহিছে, তেওঁলোকৰ কোনো উন্নত মানে চিন্তাটো নাই, উন্নত কোনো বহুমুখী আঁচনি নাই। তাত যেতিয়া যিবিলাক আঁচনি লৈছিলে দৰিদ্ৰ হাতাও, ঠিক তেনেকুৱা একে ষ্টাইলতে এওঁলোকেও সেইটো 850 টকা দি পেলাই মানে মানুহৰ যিটো মানসিকতা সেইটোকো মানে অৱনমিত কৰিছে। আৰু এতিয়া অত্যন্ত দুৰ্ভাগ্যৰ বিষয় যে ভাৰতৰ নাগৰিকৰ মৰ্যাদাটো অৱনমিত হৈছে, আৰু নাগৰিক হিচাপে সন্মান নিদিয়া হৈছে ৰাজনৈতিক নেতাবিলাকে। এতিয়া নাগৰিকবিলাকক হেৰি সন্মান দিছে কেনেকৈ? হিতাধিকাৰী হিচাপে। গতিকে আজি তাৰিখত চাওক, এতিয়া মইতো কেতিয়াও নকওঁ যে কংগ্ৰেছে ভৱিষ্যতে ভাল কাম কৰিব পাৰিব বা বিজেপিয়ে কিবা ভাল কাম কৰিব পাৰিব, কাৰণ তেওঁলোকৰ চিন্তাৰ পৰিৱৰ্তন কৰিব লাগিব। আজি অসমতে মই বহুত দপদপাই থকা মন্ত্ৰী দেখিছোঁ, কিন্তু তেওঁলোকৰ কোনো বিজ্ঞানসন্মত উন্নত তেওঁলোকৰ চিন্তা নাই, সেই ট্ৰেডিশ্যনেলি তেওঁলোকে মানে হেৰিটো লৈ আহিছে। আজিকালি ৰাজনীতি কেৱল নিৰ্বাচন জিকাৰ কৌশল ৰচনা কৰাটোৱে বা নিৰ্বাচন জিকাৰ বাবে গাড়ীত জঁপিয়াই ক'ৰবাত জঁপিয়াই ভোট লাভৰ অংক কৰি চৰকাৰ গঠন কৰাটোৱে কেৱল ৰাজনীতি হৈ পৰিছে। ৰাজনীতি যে এটা এখন সমাজক নতুন ৰূপত গঢ় দিব পাৰি, ৰাজনীতি যে এখন যে ৰাজ্যক গঢ় দিব পাৰি, এইবিলাক কথা তেওঁলোকৰ এজেণ্ডাত নোহোৱা হৈ গৈছে। তেওঁলোকৰ আচলতে এইটো হৈছে কি, মানে এই কিছুমান মানুহৰ অলপ টকা পইচা হ'লেই ৰাজনৈতিক নেতা হোৱাৰ প্ৰৱণতা আহি পৰিছে। আপুনি চাওক, এতিয়া এটা দলত হয়তো 5-6 জন তেনেকুৱা ঠিকাদাৰ আছে, তেওঁলোকে ভাবে যে মই মন্ত্ৰী হ'ব লাগে, কিন্তু এইটো বৰ বেয়া ইংগিত। আমি অন্ধকাৰ জগততহে আগবাঢ়ি গৈছোঁ। গতিকে মই ভাবিছোঁ যে এতিয়া নতুন কিছুমান চিন্তা ল'ৰা ওলাব, এই প্ৰজন্মটোত হয়তো মই নতুন ল'ৰা পাম, মই সদায় আশাবাদী মানুহ। কিন্তু মই আজিৰ তাৰিখত যিটো ৰাজনৈতিক মানে নেতাবিলাকৰ বা দলবিলাকৰ যিটো চিন্তা দেখিছোঁ, এই চিন্তাই কিন্তু আমাৰ নিবনুৱা সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত বা উন্নত মানসিকতা গঢ় দিয়াৰ ক্ষেত্ৰত, শিক্ষা বিভাগক শিক্ষা নীতিটোক আৰু উন্নত কৰাৰ ক্ষেত্ৰত, তেনেধৰণৰ মই কিন্তু ৰাজনৈতিক নেতাবিলাকৰ চিন্তাত কোনো মই হেৰি পোৱা নাই, আঁচনি পোৱা নাই। আমি সামৰিব লাগিব, আমি যথেষ্টখিনি কথাৰে গোটেই কথাখিনি স্পষ্ট কৰিবলৈ প্ৰয়াস কৰিলোঁ। এতিয়া আপুনি শেষত কি আশা কৰে যে অসমৰ প্ৰতি বিগত চৰকাৰসমূহৰ, বৰ্তমানৰ চৰকাৰখনৰ, তেওঁলোকৰ যিবিলাক এজেণ্ডা বেছ, যিটো তেওঁলোকৰ এটা ইম্পজ এটা ছিষ্টেম তেওঁলোকৰ, যে আমি অমুকটো লৈ যাম, তমুকটো লৈ যাম, কিবা এটা দিব, কিবা এটা লৈ যোৱা তেওঁলোকৰ প্ৰৱণতা, বা গোটেই যিটো এটা কাৰবাৰটো অধ্যয়ন কৰি আপুনি কি ভাবে, আপোনাৰ এই যিটো এটা চিন্তা যে বানপানী সমস্যা সমাধান নহ'লে 5 ৰাজ্যৰ ভিতৰত অসম যোৱাটো সম্ভৱ নহ'ব, সম্ভৱ হ'বলৈ এই কামটো কৰিব লাগিব, এই কামটো কৰিবলৈ হিউজ ক্ৰ'ৰ্ছ অফ মানি ইয়াত ইনভেষ্ট কৰিব লাগিব, পৰীক্ষামূলকভাৱে হওক কৰিব লাগিব, তো অসমত অদিৰ ভৱিষ্যতে বা 1-2 বছৰৰ ভিতৰত বা কেতিয়া এই কেন্দ্ৰৰ নামৰ সেই ছিষ্টেমটোৱে অসম নামৰ ভূমিখনত এই ধৰণৰ সুদৃষ্টি দিব বুলি আশা কৰিব পাৰিনে, বাস্তৱসন্মত আশা কৰিব পাৰিনে?
মই আশাবাদী এইটোৰ কাৰণে যে আমাৰ কেন্দ্ৰৰ কিছুমান ব্যক্তি আছে যিবিলাক নিৰপেক্ষ চিন্তা চৰ্চাৰে আগবাঢ়ি যোৱা, গতিকে তেওঁলোকক যদি মই এইটো আঙুলিয়াই দিব পাৰোঁ যে এনেকুৱা এনেকুৱা একশ্যন প্লেন ল'ব লাগিব। এতিয়া বৰ দুখৰ কথা, যিবিলাক ইস্তাহাৰ দেখিছোঁ ৰাজনৈতিক দলবিলাকৰ, ৰাষ্ট্ৰীয়ই কওক আঞ্চলিকই কওক, ই কোনো ডাঙৰ তাত কোনো ডাঙৰ ইছ্যু নাই। ইটোৱে সিটো দলক আক্ৰমণ কৰিবৰ কাৰণে কিছুমান মানে ইছ্যু বনাইছে যাক কয় ৰেডিমেড। এতিয়া দেখিছোঁ কংগ্ৰেছে তেনেকুৱা এটা কথা কৈছে, তিনিটা গেৰাণ্টি একজেক্টলি তেনেকৈ বিজেপিয়ে এটা কথা কৈছে। গতিকে সেইটোৰ দ্বাৰা কিন্তু ভাৰতৰ যিটো মানে ৰাষ্ট্ৰৰ যিটো মৰ্যাদা সেইটো কোনো উদূৰ ভৱিষ্যতে বৰ অন্ধকাৰলৈ গুচি যাব। তেনেকুৱা নকৰি পেলাই মই ভাবোঁ যে সুচিন্তা উদয় হ'ব আৰু তেওঁলোকেও আমাৰ লাহে লাহে আমাৰ কথাবিলাকৰ পৰা তেওঁলোকৰ হয়তো এটা প্ৰভাৱ আহিব। আৰু তেনেকুৱা চিন্তাও মই কৰি পেলাই কিছুমান বুদ্ধিজীৱীৰ ওচৰত, কিছুমান অধ্যাপকৰ ওচৰত, কিছুমান ইঞ্জিনিয়াৰৰ ওচৰত গৈছোঁ। গতিকে মই আশাবাদী যে এটা ভাল পৰিৱৰ্তন ৰাজনৈতিক ক্ষেত্ৰখনত আহিব। কিন্তু এতিয়া তেনেকুৱা চিন্তাত নাই, এতিয়া মানুহবিলাক আৱেগিক হৈ আছে, গতিকে এতিয়া সেইটো চিন্তা গ্ৰহণ নকৰে সদ্যহতে। এতিয়াই কৰক বা একবছৰ পিছতে কৰক, গতিকে আপোনাৰ চিন্তা এপ্লাই কৰা উচিত। আৰু শেষত এই কথাতে সামৰিব খুজিছোঁ, যিহেতু আপুনি ইতিমধ্যে ক'লে যে আমাৰ মানুহবিলাক হিতাধিকাৰী হোৱাৰ প্ৰৱণতাটো মানুহবিলাকৰো বেছি, গতিকে এই ক্ষেত্ৰত যিটো ৰাজনৈতিক সচেতনতা বা ৰাজনৈতিক এটা টোটেল এটা ৰিফৰ্মেশ্যনৰ প্ৰয়োজন আছে, যে আমাৰ যেতিয়া আমাৰ নিম্ন খাপৰ মানুহ বুলি এটা বিভিন্ন কোৱা হয় যে তেওঁলোকক শিক্ষাৰ পৰা আঁতৰি থকা নিজৰ জীৱিকা নিৰ্বাহতে ব্যস্ত থাকিবলগা হয়, এই মানুহখিনি যেতিয়া ৰাজনৈতিক প্ৰকৃত সচেতনতা, সেইটো ৰাজনৈতিক সচেতনতা কেতিয়া হ'ব নোৱাৰে, যে নিৰ্বাচন আহিছে ৰাজনীতিকজন আহিব আমি ৰাস্তাত ৰৈ থাকিম, তেওঁ আমাক কিবা এটা দিব, ভোট দিম বুলি ক'ব, ভোট দিব যাম, ভোট দিয়াৰ আগে আমাক এখন কম্বল বা 100 টকা দিব, এইটো কেতিয়াও ৰাজনৈতিক সচেতনতা হ'ব নোৱাৰে। ৰাজনৈতিক সচেতনতা সেইটো সচেতনতা যে আপুনি যিটো কথা ক'লে যে চৰকাৰখনে আমাক এই কামটো কিয় নকৰিব, যে এই কামটো কৰিলে আমাৰ এইটো উন্নতি হ'ব, এইটো হ'ব, এই ধৰণৰ এটা মিনিমাম সচেতনতা সৃষ্টি কৰাৰ কাৰণে কেশৱ গগৈ ডাঙৰীয়াই হওক, আমাৰ প্ৰান্তে প্ৰান্তে থকা বুদ্ধিজীৱীয়ে হওক, তথাকথিত হয় আঞ্চলিক দলসমূহে হওক, বাৰে বাৰে পৰিস্থিতিৰ আমাক ব্যৱস্থাত ভেজা দি চৰকাৰ গঠন কৰিব খোজা সেই ৰাজনৈতিক দলসমূহে হওক, আঞ্চলিকতাবাদ কথা কোৱা দলসমূহে হওক, এই যিটো তলৰ স্তৰৰ যাক কোৱা হয় ইলিটাৰেট পাৰ্চনবোৰ, তেওঁলোকক যেতিয়া মিনিমাম এটা পলিটিকেল এৱাৰনেছ ক্ৰিয়েট কৰা যদি ছিষ্টেম নহ'ব, তেতিয়ালৈকেতো মানে আমাক সেই টুপি পিন্ধোৱা বা আমাক অৱজ্ঞা কৰি থকা নীতিবিলাকতো অতি ক্লিয়াৰ হৈ থাকিব তেওঁলোকৰ বাবে। সেইটো হয়, সেইটো হয়, কিন্তু সেইখিনি কৰিবৰ কাৰণে আমাৰ নিচিনা মানুহ ওলাই আহিব লাগিব। মই আজি ধৰক ৰাজনীতিৰ পৰা মই আঁতৰি আহিছোঁ কিয়, এটা সুচিন্তা এখন আঁচনিৰূপে মানুহৰ ওচৰত যাব লাগিব। আৰু মোৰ আঁচনি যদি শুদ্ধ হয়, তিনিজন মানুহে যদি মোক ইয়াত সমৰ্থন জনায়, তেনে সেই তিনিজনৰ পৰা 30 জন হ'ব, তাৰপিছত অসমত এটা ইম্পেক্ট পৰিব, মই কিন্তু বৰ আশাবাদী। আৰু তেনেকেই কামবিলাক হয়, এই কথাটো আমি মানি লৈছে যে যিকোনো কথাৰ বা এই আমি যে অসম পিছ পৰি থকাৰ কথাটো মূল কথা এইটো, অসম বুলিয়ে নহয় পৃথিৱীৰে ছিষ্টেম যে ইলিটাৰেট পাৰ্চন বা এসংখ্যক হিতাধিকাৰী সৃষ্টি কৰি ৰখা হয়, 100 টকা বা 100 টকা বা 100 কম্বল দি নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ ছিষ্টেম কৰি ৰখা হয়, যেতিয়ালৈকে এই কথাবিলাক সমাধান নহ'ব তেতিয়ালৈকে কিন্তু আমাৰ প্ৰকৃত সমাধান, প্ৰকৃত উন্নতি, প্ৰকৃত 5খন ৰাজ্যৰ ভিতৰত অন্তৰ্ভুক্ত হোৱাৰ যিটো এইবিলাক আমাৰ ৰাস্তাবিলাক সুগম নহ'ব, একেবাৰে সুগম নহয়। এইখিনি কাম আমি বাস্তৱত ৰূপ দিব লাগিব, এনেই ৰাজনৈতিক ফুলজাৰি বা সংলাপ মাৰি এনেকৈ কাম কৰিব নোৱাৰে। আঁচনি নাই, এইটো আঁচনি লাগিব নহয়, বিজ্ঞানসন্মত আঁচনি লাগিব। আজি কোনটো ৰাজনৈতিক দলৰ হাতত বিজ্ঞানসন্মত আঁচনি আছে? অসমৰ নিবনুৱাবিলাকে নিবনুৱা হৈ থাকিলে, অসমৰ আজি মই এটা সৰু কথা কওঁ, এইটো আপোনালোকে শুনিলে মই ভাল পাম, যে আজি স্বাস্থ্য বিভাগত মই এটা সৰু কথা কওঁ, আমাৰ এইখন হৈছে কৃষি প্ৰধান ৰাজ্য, এই কৃষি প্ৰধান ৰাজ্যখনত ইমান এতিয়া মই শুনিছোঁ যে এইটো চিকিৎসা মহাবিদ্যালয় হৈছে, ক'ৰবাত 100 জনীয়া বেড বনাইছে স্বাস্থ্য বিভাগে, অঁ এইবিলাক কাম কৰিছে ভাল পাইছোঁ, কিন্তু তাতকৈ মই এটা উল্লেখযোগ্য কথা ক'ব বিচাৰিছোঁ, গুৰুত্বপূৰ্ণ কথা এইটো, ইয়াত সাপে খুটিলে বা আপোনাৰ শিয়ালে কামুৰিলে, বনৰীয়া কুকুৰে হৈছে এইটো বনৰীয়া কুকুৰে কামুৰিলে বা অন্যান্য জেঠী পোকে যদি কামুৰে, তেতিয়া আপুনি অসমৰ কোনো এখন ডিস্পেঞ্চৰীত অসম চৰকাৰৰ সেইটো নাপায়, ইনজেকশ্যনটো নাপায়। আজি যদি মোৰ গাঁওখনত কোনোবা এটা মানুহক বৰিয়া কুকুৰে কামোৰে, মই যদি যাওঁ কলাবাৰী ডিস্পেঞ্চৰীলৈ, তাত সেই বস্তুটো নাপাওঁ। গতিকে এটা মৌলিক সৰু বস্তু, সেই বস্তুটোকে আমি গোটাব পৰা নাই।